মদ খাবৰ বাবে পানী দিব লাগে জুনিয়ৰে। মদৰ লগত খাবলৈ ভাজি দিব লাগে মাছ। মদ খাবলৈ জোৰ কৰে ছিনিয়ৰে। বিধায়ক পদ হাৰিছ হ'ব নেকি শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ হোষ্টেলৰ কলংকিত অধ্যায়। সময় শনিবাৰে নিশা 10:30 বাজিছিল। ঐতিহ্যমণ্ডিত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পি এন জি বি ছাত্ৰবাহত সংঘটিত হয় ভয়ংকৰ ঘটনা। মন কৰক, ৰাইজৰ দলৰ সভাপতি তথা বিধায়কৰ লগতে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈৰ লগত থকা এইজন যুৱকলৈ। এইজন যুৱকৰ নাম ৰাহুল ছেত্ৰী। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ প্ৰাক্তন সভাপতি তথা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সম্পাদক ৰাহুল ছেত্ৰীৰ নেতৃত্বত পি এন জি বিৰ ছাত্ৰবাহত থকা উক্ত বিশ্ববিদ্যালয়খনত বাণিজ্য বিভাগৰ ছাত্ৰ আনন্দ শৰ্মাক ৰেগিঙৰ নামত অকথ্য নিৰ্যাতন চলায়। উৰে নিশা অত্যাচাৰ কৰিছিল জুনিয়ৰ আনন্দ শৰ্মাক। সেই অত্যাচাৰৰ পৰা সাৰিবলৈ পি এন জি বিৰ ছাত্ৰবাহৰ দ্বিতীয় মহলাৰ পৰা জঁপিয়াই ছাত্ৰ আনন্দ শৰ্মাই। বৰ্তমান আই চিউত ভৰ্তি হৈ আছে আনন্দ শৰ্মা। বিধায়ক অখিল গগৈৰ লগত থকা এইজন যুৱক ৰাহুল ছেত্ৰীৰ নেতৃত্বত হৈছিল এই ভয়ানক ঘটনা। ইতিমধ্যে এই ঘটনাক লৈ সৰব হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আনপিনে বিধায়ক অখিল গগৈও এই ঘটনাৰ তদন্ত বিচাৰিছে। চাওক আনন্দ শৰ্মাৰ ভনীৰ ভাষ্য। পাইছোগৈ তাক বোলে আদিত্যক লৈ আনিলে, আদিত্য লৈছে যদিও বেছিকৈ থৈছে। তাৰপিছত থাপা দাদাক ফোন কৰিছোঁ কি বোলে তাক বোলে বেছি দুখ চুখ পাইছে বোলে, তাৰপিছত বোলে ৰ'বা মই খবৰ কৰিছোঁ। থাপা দাদাই কৈছে কি তাক বোলে আদিত্য নিছোঁ, তোমালোকে বোলে আহি যোৱা। মই কৈছোঁ ঠিক আছে, বেছি কিবা হৈছে নেকি, চিনিয়ে পিনে মাৰিছে নেকি? তাৰপিছত কৈছে নাই একো হোৱা নাই, তোমালোকে আহা তেতিয়া গম পাবা বোলে। আহিছোঁ ইয়াত আহি তিয়লত থিয় হৈছোঁ, দাদাক ভাইটি ক'ত আছে বোলে আই চিউত আছে। আই চিউত গৈ বোলে খবৰ ভাইটি সুধিছোঁগৈ কি হৈছে বোলে চিনিয়েকেইটা ৰাতি মোক মাৰিছে। মই যেতিয়া লাইব্ৰেৰীৰ পৰা ৰিটাৰ্ণ আহোঁতে ফোনটো লৈ লৈছে ৰাতি বোলে গোটেই ৰাতি মাৰিছে, ৰাতি 5:00 বজাত, ৰাতিপুৱা 5:00 বজালৈকে চিনিয়েকেইটা ৰুমত সোমাই আছে, দাৰু বটল আৰু হেৰি দিছে, ভাং দি দি হাতত ৰেকৰ্ড কৰিছে। যদি তই কমপ্লেইন কৰ আমি কৈ দিম, তই বোলে এইকেইটা মাল চাল খাই আছিলি সেইকাৰণে বোলে আমি তোক বোলে পিটিলোঁ বুলি কৈ দিমগৈ বোলে। তাৰপিছত সি যেতিয়া ৱাৰ্ডেনক চাই চিঞৰিলে তেতিয়া তাক ডিঙি চপাৰিছে, সি নিজৰ জান বচাই পেলাই ছেকেণ্ড ফ্ল'ৰ পৰা জাপ মাৰিছে। ইয়াৰ আগতো 4 মাহ হৈ গ'ল, সি কমপ্লেইন দি আছে। ৱাৰ্ডেনে কয় বোলে মই বোলে অকলে ক'ব নোৱাৰোঁ, মই হোষ্টেল গ'লে ঘেৰাও কৰি দিয়ে, তুমি বোলে ওপৰত ৰিপৰ্ট দিয়া। সি অকলে ৰিপৰ্ট কৰিছে, তাৰপিছত ইলেকশ্যন আহোঁতে বাটটো খতম হৈ গৈছে, কোনো একো একশ্যন লোৱা নাই। তাৰপিছত এতিয়া ইতিমধ্যে বহিষ্কৃত কৰা হৈছে সেই যুৱককেইজনক, লগতে ৰাহুল ছেত্ৰী নামৰ যুৱকজনক প্ৰৱেশ নিষিদ্ধ কৰিছে ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। আৰক্ষীয়ে ৰাহুল ছেত্ৰীক বিচাৰি আছে যদিও বৰ্তমান পলাতক ৰাহুল ছেত্ৰী। শুনক ৰাহুল ছেত্ৰীৰ মাতৃৰ ভাষ্য। ৰাহুল ছেত্ৰী দিনত এটাৰ পৰা দুটাৰ ভিতৰত আহিছিলে ঘৰত। ঘৰত আহোঁতে মই নাছিলোঁ, ঘৰত ধান্দাব গৈছিলোঁ। ধান্দাই আহোঁতে গধূলি সময় হ'ল, গধূলিত আহিলোঁ, আহি সুধিলোঁ ভাত খালি বুলি সুধিলোঁ। ভাত খোৱা নাই বুলি ক'লে, ভাত চাত খাব দিলোঁ। তাৰপিছত ভাত খোৱাৰ পাছত সন্ধিয়া হৈ গৈছিলে। তাৰপিছত জেকেট ক'ত আছে বুলি সুধিলে, জেকেটখন ভিতৰত আছে বুলি ক'লোঁ। মই এনেকৈ গালি পাৰিলোঁ, তই ক'ত যাব ওলাইছে, এই মাত্ৰ আহিছ হয়, তোৰ লগত কথা পাতিব সময় পোৱা নাই। কেইটা বজাৰ ঘটনা এইটো? 5:30, 5:30, 6:00 গধূলি সন্ধিয়া হৈছে, মই পূজা কৰি সময়। তাৰপিছত জেকেট পিন্ধাৰ পিছত ভাত খাবলৈ মাতিলোঁ, ভাত খালে খুৱাই নাছিলে, খালে খোৱাৰ পিছত বল খেলা চাবলৈ যাম আহিম বুলি ক'লে। সেইটোও ক'লোঁ যাব নালাগে, ৰাতি একো গাড়ী চাড়ী একো নাই, ঠাণ্ডাত যাব নালাগে। প্ৰশ্ন হয় কেতিয়া ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ পৰা বহিষ্কাৰ কৰা হ'ব এইজন যুৱকক? যদিহে একো ভুল কৰাই নাছিল তেতিয়াহ'লে পলাই আছে কিয় এইজন যুৱক? পৰৱৰ্তী প্ৰতিবেদনত পাব সমগ্ৰ ঘটনাৰ বৰ্ণনা।